হেল্ল', ৱেলকাম টু মাই চেনেল পাৰ্থছ ব্লগ। আজি আপোনালোকক লৈ গৈছোঁ এখন ফুলৰ পৃথিৱীত। বলক ষ্টাৰ্ট কৰোঁ আজিৰ যাত্ৰা। ফুল জানো কোনে ভাল নাপায়। বলকচোন কিছু সময় আপোনালোকে মোৰ সৈতে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ স্মৃতিত থকা ফুলবোৰৰ লগত সময় অতিবাহিত কৰোঁ। বন্ধুসকলে ফুল দেখি ফটো তোলাত ব্যস্ত হৈ পৰিল। মোৰ যাত্ৰাৰ অংশীদাৰ কৰিবলৈ ময়ো আপোনালোকক দেখুৱাবলৈ ভিডিঅ' বনোৱাত ব্যস্ত হৈ পৰিলোঁ। ইয়াৰ নানা ৰঙী ফুলবোৰে যেন বতাহত শালি শালি হাউত বাউল দি মাতি আছে। আৰু এয়া মই আৰু মোৰ বন্ধুসকল পোষ্ট দিয়াত ব্যস্ত। এইজনা আৰু শ্বাহৰুখ খানৰ চিগনেচাৰ পোষ্ট দিয়াতেই ব্যস্ত। One, two, three. যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব। আজিলৈ ইয়াতে সামৰণি পেলালোঁ। বাই বাই।